বিধানসভাটো আৰু আন্দোলন ক্ষেত্র নহয় যে রাস্তার মাজত ঠিয় হয় যেনেকে চিঞৰিব পাৰে তেনেকে চিঞৰি দিব তেও আসলে এটা সময়ত আন্দোলনের যে ট্রেন সেই ট্রেনটা বিধানসভার মাজত চলাই থাকিব বিচাৰে। বিধানসভাত একটা নিয়ম আছে যে কোনে কিমান সময় কব, কার অধিকার কিমান, কোনে কিমান সময় কব পাৰিব, কোনটো ডিভাইসত কব পাৰিব, কি নিয়মত কব পাৰিব। এতিয়া তেওঁলোকে এনেকুৱাও মানে আসোহা কথা কিছুমান কয় যে যতে ততে উঠি ঠিয় হয় কব খোঁজে। তেওঁৰ কবৰ কাৰণে তেওঁ প্ৰপাৰ এপ্লিকেশ্যন দিব লাগে, প্ৰপাৰ তেওঁ ক্লেইম কৰিব স্পীকাৰৰ ওচৰত দিব লাগিব যে মই 304ত এইটো কথা কম, মই 54 ৰুলত এইটো কথা কম, এনেকুৱা ধৰণৰ কিছুমান নিয়ম আছে। সেই নিয়মবিলাক অখিল গগৈ ডাঙৰীয়াই নাজানে বা জানিও নাজানাৰ ভাওজেৰে নহয় পঢ়াই নাই। গতিকে মই অখিল গগৈ ডাঙৰীয়াক এটা কথাই ক'ম যে তেওঁ আগত তেওঁ এজন আন্দোলনকাৰী আছিল, এইটো বেলেগ কথা। আন্দোলনকাৰী এজনে যি টি কৰিব পাৰে, ৰাস্তাত ঠিয় হৈ চিঞৰিব পাৰে, ৰাস্তাত ঠিয় হৈ যি টি ক'ব পাৰে, এইবিলাক বেলেগ কথা। কিন্তু বিধানসভাখন এনেকুৱা নহয় নহয়। বিধানসভাৰ মাজত এটা কথা কোৱাৰ মৰ্যাদা সম্পন্নভাৱে ক'ব লাগিব। অসম বিধানসভা মানে এখন সন্মানীয় বিধানসভা, যাক প্ৰতিজন বিধায়ক এজন সন্মানীয় বিধায়ক।